Welcome back to my YouTube channel D.Burman's Blog. So guys, আপোনালোকক মোৰ ব্লগৰ সৈতে আপোনালোকক স্বাগতম জনাইছো। তো আজি মই মানে এঠাইলৈ যাব ওলাইছো। এঠাইলৈ বুলি নকওঁ, আপোনালোকে গমে পাইছে মোৰ থাম্বনেলত দেখা পায়। মা কসম কৈছো এনেকা বাহি মই কতো দেখা নাই আৰু এনেকে বাহি বজা মই দেখা নাই। দেখছো কিন্তু বহুত দেখছো আৰু ইমান লম্বা বাহি মই কতো দেখা নাই। তো গাইজ বাহিৰ কথা কৈছো মানে মই নিশ্চয় বিহু চাবই যাম, আপোনালোকে গমে পাইছো। তো গাইজ বেছি দেৰি নকৰো, এয়া কাপোৰ পিন্ধি মই ওলাও আৰু গাইজ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। কৈছো না বহুত ধুনীয়া, আপোনালোকে ঘৰত বহি উপভোগ কৰিব পাৰিব। আৰু আমাৰ যিহেতু আমাৰ অসমৰ স্বাভিমান বিহু বুলি ক'লে মানে নিজৰে নাচো নাচো লাগে। তো গাইজ সঁচাকৈ বিহুটো মানে বহুত ময়ো ভাল পাওঁ আৰু আপোনালোকেও ভাল পায় মই নিশ্চয় জানো, যিহেতু অসমৰ মানুহ। তো গাইজ আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণৰূপে, লাইক কৰিব, কমেণ্ট। গাইজ মই এটা কথা কৈ দিওঁ, আৰু যদি দাদাহঁতক আপোনালোকে চাব বিচাৰে, নিজৰ ঠাইত মাতিব বিচাৰে, মই তলত ফোন নম্বৰ পৰ্যন্ত দি দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাব, কিন্তু নিশ্চয় লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব। তো মই দেৰি নকৰোঁ, যাবলৈ ওলালোঁ, বাই বাই। তো গাইজ মই বিহুথলী আহি পালোঁ, তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ।
Rinato Tamayo.
সঁচাকৈ মই মানে বিহু চাই আৰু মানে বেলেগ এটা আনন্দ পাইছোঁ মানে কেনেকৈ জানে না এই নলবাৰী ডিষ্ট্ৰিক্টত বহুত বিহু চাইছোঁ কিন্তু আপোনাৰ দৰে এনেকুৱা বাঁহী বজোৱা মানুহ মই ক'তো দেখা নাই আৰু আপোনালোকৰ বিহুটোৰ দলৰ নামটো কৈ দিয়ক আৰু আপোনালোকক সহযোগত কৈ দিয়ক আৰু কোনোবাই যদি এনেকৈ বিচাৰে আপোনালোকক চাবলৈ আপোনাৰ ফোন নাম্বাৰটো কৈ দিব মই ইয়াত তলত লিখি দিম যাতে যোগাযোগ কৰিব বিচাৰে আপোনালোকে নাম্বাৰটো পাই যাব আপোনালোকে যোগাযোগ কৰিব পাৰিব দাদা আপোনাৰ সম্পূৰ্ণ নামটো আৰু বিহু দলৰ হেৰিটো কৈ দিয়ক নমস্কাৰ মোৰ নাম শ্ৰী লক্ষ্যজ্যোতি কলিতা মই তেজপুৰ নটৰাজ শিল্পী গোষ্ঠীৰ দলপতি আৰু আমাৰ গ্ৰুপৰ দলটোৰ নাম হ'ল তেজপুৰ নটৰাজ শিল্পী গোষ্ঠী আৰু আমাৰ ঘৰ তেজপুৰ আৰু আমাক যদি আপোনালোকে যোগাযোগ কৰিব বিচাৰে 9365226627 এই নম্বৰটোত আপুনি যোগাযোগ কৰিব পাৰে ধন্যবাদ দাদা এইখিনি কোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আগলৈ আমি লাগ পাম আৰু ভাল হ'ব দাদাহঁতৰ আশীৰ্বাদ আছে আমাৰ পৰা আজিলৈ এৰিছোঁ বাই বাই জয় আই অসম